মোক ৰাম মন্দিৰৰ বাবে ভূমি এডোখৰি দিয়া তোমাৰ বাবৰি মছজিদৰ বাবে মই মোৰ খেতি পথাৰখন দিম মোক ৰাম মন্দিৰৰ বাবে ভূমি এডোখৰি দিয়া হযৰত মোৰ ৰামচন্দ্ৰ শিলাঘাট দাঙ্গা তেজৰ পৰা শান্তিত থাকক তোমাৰ বাবৰি মছজিদৰ বাবে মই মোৰ খেতি পথাৰখন দিম তোমাৰ আল্লাহ খুন খাৰাবি ৰাজনীতিৰ পৰা শান্তিত থাকক সংবিধানৰ অনুচ্ছেদবোৰ দেশৰ অখণ্ডতা দীৰ্ঘকাল শান্তিময় সনাতন সময় শান্তিত থাকক সংসদ ভৱন সকলো অশ্লীল চিঞৰ বাখৰৰ পৰা এজন হিন্দুৰ মূৰত তুমি তোমাৰ ধৰ্মৰ লৌহদণ্ডেৰে কুবাই বগৰাই দিছিলা এজন মুছলমানৰ পেটত মই মোৰ ধৰ্মৰ তৰোৱালেৰে হানি খুচি তেওঁক ৰক্তাক্ত কৰিছিলো তোমাৰ কণ্ঠৰ আজানে মোক উন্মাদ কৰি তুলিছিল সেই আজান মোৰ নহয় মোৰ কণ্ঠৰ ৰামস্তুতিয়ে তোমাক হিংসুক কৰি তুলিছিল ৰামচন্দ্ৰ তোমাৰ নহয় তুমি যি বাটেৰে গৈছিলা সেই বাট মোৰ বাবে সংশয়ৰ মই যি বাটেৰে গৈছিলো সেই বাটেৰে ভয়ত তুমি বন্ধ কৰিছিলা আজা ভোক একেই থাকিলেও বিভাজিত হৈ পৰিছিল ভাতৰ বজাৰ গছত ফলবোৰ একেদৰে ওলমিছিল যদিও ভাগ ভাগ হৈছিল ফলৰ দোকান সৰু ল'ৰা ছোৱালীবোৰে বিচাৰি গৈছিল হিন্দুৰ দোকানলৈ হিন্দুৰ পুতলা মুছলমানৰ দোকানত মুছলমান পুতলা দেশৰ মাটিৰে এজন কুমাৰে গঢ়িছিল যিবোৰ নদী আৰু পিয়াহ একে আছিল ঘাটৰ নাম হৈছিল হিন্দু ঘাট মুছলিম ঘাট তোমাৰ নাৱেৰে মই দীৰ্ঘকাল পাৰ হোৱা নাই গংগা মোৰ নাৱেৰে তুমি সিপাৰৰ জানাজালৈ যোৱা নাই এনেদৰেই চলি আছে হযৰত বুকুত বিভেদৰ ওখ বেৰ ইফালে ৰাম মন্দিৰ সিফালে বাবৰি মছজিদ তুমি গোটাইছা শিল আৰু অস্ত্ৰ মোৰো গুদাম ভৰি মাৰণাস্ত্ৰ ঘৰবোৰ জ্বলাবলৈ ক্ৰমে ক্ৰমে কমি গৈছে পেট্ৰলৰ দাম তালিকা বনোৱা আল্লাহৰ নামত কোন হবা আত্মঘাতী ময়ো বনাইছো ৰামৰ নামত কোনে কোনে দিব বলিদান চোৱাচোন কস্মিন কালেও চুই নোপোৱা ৰাম আৰু আল্লাহৰ হাত দুখনৰ বাবে আমি ইজনে এৰি দিছো সিজনৰ সুহৃদ হাত সম্ভাষণৰ সলনি মাতিছো হুতা মাত তাতকৈ ৰাম মন্দিৰৰ বাবে মোক মাটি এডোখৰি দিয়া তোমাৰ বাবৰি মছজিদৰ বাবে মই মোৰ খেতি পথাৰখন দিওঁ কুশলে থাকক ভাৰতবৰ্ষ